তুমি প্ৰথম চিনাকিৰ সপোন, তুমি যেন এজাক আবতৰীয়া প্ৰেমৰ বৰষুণ, খৰালিৰ শুকান হৃদয়ত মিঠা এটি অনুভৱ। ভিৰৰ মাজতো চকু জুৰিয়ে তোমাক প্ৰথম দেখিয়ে তোমাৰ মাজত ব্যস্ত হৈ পৰিল। সেই প্ৰথম চাৱনিৰ সপোন তুমি, চকুজুৰিৰ মিলনত লাজে ৰঙা পৰি যোৱা দুগালৰ আঁৰত লুকাল। অকোৱা পকোৱা হৃদয়ৰ উঠা নমাবোৰে তোমাৰ সোণোৱালী হাঁহিত মগ্ন হয় মোৰ হৃদয়তহে খেলিমেলি লগালে। খেলিমেলিৰ বৰণবোৰ পিছে দেখিবলৈ উজ্জ্বল, হঠাৎ মোৰ উকা জীৱনলৈ ৰঙীন সপোন কঢ়িয়াই আনিলে। তুমি নামৰ এজাক মৰম, উশাহবোৰ চুটিকৈ লৈ অনুভৱবোৰ লুকাই ৰখাৰ চেষ্টা। বহুত কষ্টৰ সন্মুখীন হোৱাৰ অৱশেষত সফলতাৰ দিশত প্ৰথম এখোজ পিছুৱাইহে আহিলোঁ। আলসুৱা হৃদয়ৰ নিস্বাৰ্থ ভালপোৱাবোৰ মই জানো লুকুৱাই ৰাখিব পাৰিম? আৰু লুকুৱাই ৰাখিলে তোমাৰ ভাৱনাই মোক খুলি নাখাব জানো? মোৰ ভাৱনাই ঢুকি নোপোৱা তুমি আকাশ, আৰু মই মোৰ ভাৱনাৰ চোতালৰ ধূলি। তথাপিও ভালপোৱাবোৰৰ হাবিয়াস এদিন আকাশ চুব হেনো, আৰু মই মৰমবোৰক বাধা দিয়াটো প্ৰয়োজন বোধ নকৰোঁ।